বাবুৱে শিকাই দিয়া নাই আমিতো শিকাই দিম নহয় চাও জালখনে ফেলে দে বুজিছ তহঁতবোৰ মোৰ বাই ভনীৰ নিচিনা তহঁতৰ কাৰণেহে আমাৰ ঘৰখন চলি আছে সেইকাৰণে সদায় তহঁতৰ কাষলৈ আহোঁ আমি জানো তোক কেতিয়াবা নিয়াক কৈছো নাই কৰা যি বিচাৰিছো তাকেই দিছ আৰু তহঁতৰ কাৰণে আমাৰ ঘৰৰ ভাত মুঠি কথাও চিন্তা কৰিবলগীয়া হোৱা নাই সেইবাবে সদায় এই জালখন আৰু বঠা পাত লৈ তহঁতৰ কাষলৈ আহোঁ হ'ব দেচোন তই এতিয়া জালখন বাউকে মাৰিবলৈ শিকিলো ধৰ যা ভালকে মাৰিবি দে বাউকে ধৰ দেই যা ভালকৈ ঠিক কৰ বুজিছ ভাবি যাতে দুটা এটাও নাথাকে পাৰিছ নাই পাৰিছো আজি বতৰটো বৰ ফৰকাল বুজিছ মই পানীখিনিও চাফা হ'ব যেনে লাগিছে ঐ আজি মাছ মৰাৰহে কথা ঐ পিতা আমাৰ নদী মাছবোৰ আগতকৈ কমিছে নি বাৰু আৰু দীঘল পানীবোৰ যিহে গৰম হৈছে মাছ ধৰিবলৈ যে বৰ কষ্ট হয় নহ'বনো কিয় বতৰৰ যিহে সলনি হৈছে ঐ এই বৰষুণৰ দিনত ৰ'দ দিব ৰ'দৰ দিনত বৰষুণ দিব আৰু এই নদীবোৰ ঠেক হৈ আহিছে নহয় বুজিছ হোৱা এই বহাগৰ শেষত এই দিচাংখন এই দিহিংখন দিখৌখন এইখিনিলে আহি লগ লাগিল আৰু তাতে তোৰ তাকৈ মাছ ধৰিছিল তাৰপিছত মই ধৰিলো আৰু এতিয়া তই যেনেকৈ শিকি আছ ঐ এবাৰ কি হ'ল জান মই আৰু বাবৈ দিচাঙৰ বহাতে শুই আছো নহয় বাব মানে আমাৰ তাত তোৰ তাতো আকৌ মোৰ বাবুৱে মোক মাছ ৰাতি জগালে বুজিছো কুবেৰ কুবেৰ তোৰ পানীত কাষৰীয়া ঢৌ দেখিছো তই ইহঁতে বহি থাকচোন মই ঘাট জালখন বাওঁগৈ এই বুলি কৈ মানুহটোৱে নাওখন লৈ একদম গ'লগৈ নহয় ঘাট জালখন উঠিবলৈ মই পাৰতে বহি চাই আছো শুনিছো কি হৈছে বাবুৱে লাহেকৈ জালখন ওপৰলৈ উঠাইছে আৰু পানীবোৰ চাৰপ চাৰপকৈ এই নদীত পেলাইছে আৰু মাছবোৰ জিৰণা এনেকৈ মই দুবাৰমান শুনিলো বুজিছ তাৰপিছত এবাৰ কি হ'ল জানো নাই কি হ'ল তাৰপিছত এবাৰ মই তোৰ জালখন উঠোৱা ঠিকেই শুনি পাইছো তাৰপিছত মাছখিনি তোৰ নুশুনিলো নহয় ঠাণ্ডা দিন গোটেইখন কুঁৱলীয়ে ঢাক খাই আছে মই বাবুক দেখা নাই মই বাবুক লাহেকৈ মাত দিলো বাবু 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 নাই নহয় মাতবোৰ নাই বাবু মই বোলো এই কথা নহয় সেই গাত থকা নিহালিখন পেলাই এই পানীত জাপ দিলো ঠাণ্ডা এনেকৈ গৈ গৈ মই যেন তেনে ঘাট জালখনত উঠিলোগে বুজিছ তাৰপিছত দেখিছো বাবুৱে ঘাট জালখনতে এনেকৈ থিয় ডঙা দি আছে নহয় তাৰপিছত মই যেনে তেনে নাৱত উঠাই বাবুক পাৰলৈ লৈ আহিলো তাৰপিছত পাৰতে জুই একুৰা জ্বলাই মানুহটোক হেক দিলো বুজিছ মানুহটো এমাহ একদম জ্বৰতে ভুগি থাকিলে নহয় গোটেই ৰাতি ভ্ৰম বকিলে মোৰ মানুহটো জ্বৰত বহে তাতে অজলা হৈ বহিয়েই থাকে তাৰপিছত মই বহুদিনৰ মূৰত গম পাইছো সেইদিনা বোলে জালখন উঠাওঁতে মানুহৰ মূৰৰ নিচিনা মাছ এটা হাউকৈ পাৰ হৈ গৈছিল নহয় বলিয়া হলি নি মানুহৰ মূৰৰ নিচিনা মাছ থাকে নেকি মাৰে শুনিছোন বাবেহে কৈছো আগৰ দিনৰ কথাবোৰ এতিয়া দিনৰ লগত মিলে নেকি বেছি জানো হ'ব পিতাই দুৱালকাইহঁতে কয় নহয় আগতে হেনো আমাৰ নদীত ঢেৰ মাছ পায় আগতে নদীত একদম মাছৰ উভয় নদী আছিল বুজিছ এতিয়াহে পাবলৈ নাই এই মানুহৰ সংখ্যা বাঢ়িল আৰু মানুহবোৰে নৈতে বি নিদিয়ে নহয় তয়ে কচোন এনেকৈ যদি বি দিবলৈ হয় মাছনো ক'ৰ পৰা বাঢ়িব পিতা মোৰ মনত আছে নহয়
আগতে আমাৰ গাঁৱৰ মানুহে কেনেকৈ জাকৈ পললৈ মাছ ধৰিবলৈ গৈছিল আৰু এই ভোগালী বিহুৰ সময়ত যে বাঘ মন কৰা হাতে যে একেলগে মাছ ধৰিবলৈ যায় মোৰ মনত আছে নহয় পিতাই সেইবোৰ আমাৰ পৰম্পৰা আছিল বুজিছ আগে মানুহৰ মৰমবোৰো বৰ নিভাজ আছিল নহয় ঐ সে যেনেকৈ পায় তই মাছ গতাই লৈছিল বুজিছ সেই এতিয়াৰ মানুহবোৰে কেৱল নিজৰ পেটটোৰ কথা চিন্তা কৰে তই কিন্তু ডাঙৰ মানুহ হৈ গ'লে এই নদীখনৰ মৰমবোৰ পাহৰি নাযাবি দেই হ'ব পিতাই মই মাছো ধৰিম আৰু ডাঙৰ মানুহো হ'ম পানী খালি নি খালো অকণমান মই কথা মৰিলি বুলিয়ে ভাবিছিলো মাৰে মৰিলে বুলিয়ে ভাবিছিলো কথাই ভাবি থাকে মৰিলে বুলি ভাবিছিলে তই যা মই নাকন মাতি গৈ কোনোবা হবলা বাছে তই পাহৰিলি নি তোৰ পিতাই যে সাঁতুৰিব জানে ঐ এগালে পাহৰিলে বুকুত আজি ৰঙা ৰং যে কোৱা ৰঙা ৰং কেৱল দুখৰে নহয় প্ৰেমৰো ৰং ৰঙা থাকে মই জানো নহয় তই ৰং সলনি কৰ বুলি ঠিক মানুহৰ দৰে কিন্তু তই আমাৰ দৰে নহয় হ'লেও তই আমাক সদায় জীৱন দি আহিছ অ কোৱা তই যেতিয়া আমাৰ মাজলৈ তুলুঙা নাওখন লৈ আহ তেতিয়া কি হয় জানো তেতিয়া যে আমাৰ ঢৌবোৰে একেবাৰে প্ৰাণ হৈ উঠে মোক সাগৰ নালাগে বুজিছ সাগৰৰ ঢৌ সৈতে মোৰ চিনাকি নাই মোক কেৱল লাগে মইতো কেৱল এজন সাধাৰণ মাছ মৰি আহে প্ৰতিটো পুৱা তহঁতৰ কাষলৈ আহোঁ নিজান ৰাতি যেতিয়া তহঁতৰ বুকুত মাছৰ উজান উঠে সেই ৰাতি মাছ ধৰি ধৰি জোনাকৰ পোহৰত তহঁতৰ সৈতে কথা পাতো জীৱন কি তহঁতে মোক শিকালি নিজকে চম্ভালিবলৈও এৰি দিবলৈও যেতিয়া সময় আহি পৰে ঐ এনেকুৱা কথা নকবি দেই এই সোৱাগৰ কথা শিলৰ ৰেখা তহঁতি যিমান সুখী হলালেও এই সোৱাগে তহঁতৰ লগ কেতিয়াও নেৰে বাৰু দেখা যাব হ'ব দেখা যাব ঐ মানুহে মোক কি কয় জানো কি মানুহে মোক কয় সোৱাগ মই হেনো ইমানকে কাৰ লগত কথা পাতি থাকো মই সিহঁতক হাঁহি এটা মাৰি কৈ দিওঁ নদীৰ লগত সিহঁতে মোক কি কয় জানো কি কয় সিহঁতে মোক কয় নদী চোন বৈ যায় কিন্তু সিহঁতে নাজানে নদীয়ে যে কথাও পাতে আৰু মনতো ৰাখে অ সোৱাগ তই পিছে আজি আমাৰ কাৰণে কি আনিছ সুখ দুখৰ কাহিনী নে গান আজি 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 তহঁতৰ কাৰণে মই বাঁহী সুৰ এটা আনিছো শুনিবি নেকি তই বাহিৰ হৈ আনিছ আমি গৈ নুশুনাকে থাকিম নে বজা ৰ আজি আকাশখন ইমান
এক দুই কৰি আঙুলি দে 1 2 3 আকৌ দে 1 2 3 তই ক
এখন মাত্ৰ গ'ল পিতাই মই ৰোৱা লেচুজোপা আজিলৈকে লগা নাই মৌজাদাৰৰ বৰ পেটটো পইচা বাহৰ ধৰা ধৰ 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 নহৰি সকলোৱে খেজেলা খেজেলাকে খেজেলা খেজেলাকে খেজেলা খেজেলা পেজেলা গিষ্ট পিত নীলম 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 মোৰ চকুপানীবোৰ কাপ নুবিলাম কৃষ্ণচন্দ্র জগত ফুলরে পাপিষ্ট হামুখি বহে না জানো বিথিকা তেওঁৰ নাম দধিৰাম মানে তোৰ দধিৰাম খেতিয়ক গৰু হালে যে দধিৰামৰ সকল যেন খুব দুখৰ বন্ধু যিমান ৰ'দ নিদিয়ক বা যিমান বৰষুণ নিদিয়ক কিয় খেতি বুলিলে মানুহটো বলিয়া এই ক্ষেত্ৰত লখিমীয়েও লগ নিদিয়া নহয় ল'ৰা ছোৱালী বুলিবলৈ এই দধিৰামৰ ছোৱালী এজনী আছে ছোৱালীজনী ডাঙৰ মানুহ পৰা সপোন দেখি এই মহাজনৰ পৰা টকা ধাৰে লৈ ছোৱালীজনী চহৰত পঢ়ালে গৰু হালেৰে খেতি কৰি ধাৰকেইটা মাৰিও আছে কিন্তু কি হ'ল যোৱাবাৰ তহঁতৰ বানত দধিৰামৰ গৰু হালে উঠি গৰু হাল উঠি যোৱাত দধিৰামৰ খেতিৰ বাটটোৱে বন্ধ হৈ থাকিলে আৰু সেই সুবিধা লৈ মহাজনে এই দধিৰামৰ সকলো মাটি সম্পত্তি নিজৰ কৰি লয় কাৰণ দধিৰামে মহাজনৰ ধাৰ লোৱা টকাকেইটা ঘূৰাই দিব নোৱাৰি যে তেতিয়াৰ পৰা মানুহে এনেকৈ বুজিছ আৰু এতিয়া এটা গাঁৱৰ মানুহে দধিৰাম পগলা খেতিয়ক বুলিহে কয় মানুহবোৰ ইমান নিষ্ঠুৰ কিয়
তই মোৰ মানুহজনীয়েও ল'ৰা পোৱালিটো লৈ যোৱা নাই জানো? অ' দেখো তই আকৌ মোক ল'ৰা পোৱালিটো চাবলৈ সময় অকণো নিদিলি পাই। মোক দুখ নিদিবি ভদাই। তোৰ মানুহজনী আৰু ল'ৰা পোৱালিটো মই হত্যা কৰা নাই। যেতিয়া বৰষুণ পৰে, যেতিয়া পাহাৰৰ পানীবোৰ বৈ আহে, মই তেতিয়া নিজকে ৰখাব নোৱাৰা হৈ যাওঁ। এই মিছা, চব মিছা। এই তই যদি ইচ্ছা কৰিলিহেঁতেন তই মোৰ মানুহজনী আৰু ল'ৰা পোৱালিটো মিলিবও পাৰিলিহেঁতেন। কিন্তু তই লৈ গলি না। ভদাইকা তই অলপ শান্ত হচোন। সিহঁতৰ বাবে আজি কোৰে মোৰে ঘৰখন চলি আছে। সিহঁতে নিৰীহ জীৱ হত্যা কৰিব নাজানে। সিহঁতে কেৱল আমাক ভাল পাবহে জানে। কেনেকুৱা ভাল পোৱা? যি ভাল পোৱাই মোৰ মানুহজনীয়েও ল'ৰা পোৱালিটো গুচি গ'ল। সেয়া ভাল পোৱা নেকি? কোনো নদীয়ে মৃত্যুৰ ৰং নাচায়। আৰু তই মোক এটা কথা কচোন, আমাৰ দুখবোৰ লৈ যে আমি সিহঁতক গালি সপনি পাৰি থাকোঁ, সিহঁতৰ দুখবোৰৰ কথা কেতিয়াবা আমি শুনিবলৈ চেষ্টা কৰিছোঁ জানো? আৰু ভাগ্য বুলিও কথা এষাৰ আছে। যোৱাবাৰ বানত তোৰ ল'ৰাটো আৰু মানুহজনী ঢুকাল। কি ঠিক এইবাৰ কিজনী মই সিহঁতৰ বুকুত পৰি মৰো। ভাগ্যই পাইছা মোৰ কপালৰ লিখা আছে। মই কালি সিহঁতৰ বুকুত পৰিম। আমি তহঁতক ভাল পাওঁ।
ভাল পাওঁ আমাক তহঁতৰ কমবোৰ নালাগে অইন নদীয়ে যেনেকৈ সুতি সলায় আমিতো কোনোদিনে সলোৱা নাই অইন নদীয়ে যেনেকৈ গৰা খহায় গোটেই গাঁওখনকে নিজৰ মাজত সামৰি লৈছে আমিতো সেয়াও কোনোদিনে কৰা নাই আমিতো কোৱা নাই যে আমাক বান্ধি তহঁতক উন্নয়ন কৰিবলৈ আমিতো কোনোদিনে কোৱা নাই আমাৰ স্বাভিমানক নেওচি এখন নতুন পৃথিৱী গঢ় দিবলৈ তহঁতক ভাল পাওঁ কিন্তু কোনোদিনে কোৱা নাই যে আমাৰ ভাল পোৱাৰ বাবদ তহঁতৰ মৃত্যু লাগে তহঁতক হাজাৰ ভাল পালেও তহঁতৰ মৃত্যুৰ ৰংবোৰ চাব নোৱাৰো তহঁতৰ হাঁহি থকা মুখখনত চাব খোজো তহঁতে মোৰ পিতাই কুঙা কৰি পেলালি মানুহজনী আগত ল'ৰা পৰ্টি মাৰিলি বিশাল বিহিক অধিকো মানুহৰ মাজত আমাৰ ঠাই নাই সেই মানুহৰ মাজত আৰু নিজকে কষ্ট নিদিওঁ সৌফালে চা এটা নতুন সুতিয়ে আমাৰ বাবে বাট চাই আছে ক'লে যাব ওলাইছো তহঁত যোৱাৰ আগতে মোৰ অতীতৰ কাহিনী এটা শুনি যা মোৰ এতিয়াও মনত আছে মই যেতিয়া সৰু আছিলো মোৰ নানৈ সেই নদী পাৰৰ পৰা খৰি আনি আছিলে মই নানৈ গা দেখি আনন্দত জঁপিয়াই উঠিছিলো কাৰণ মোক নানৈ খোৱা পাতিতে এৰি পুৱাই খৰি আনিবলৈ যায় আৰু মই নদী পাৰতে বাট চাই লাগো সেইদিনৰ একেই আছিলে কিন্তু হঠাৎ তহঁতৰ নহয় নাইবি পৰি যা নাইবি কৈছে মই একবাৰৰ বাবে নানৈ হাতখনে দেখিছিলো তথাপিতো মই তহঁতক কোনোদিন অভিযোগ কৰা নাই কোনোদিন খং কৰা নাই তেনেহলে তহঁতি কিয় যাব ওলাইছ ঐ অদিশা তইতো মোক হাঁহিবলৈ শিকাইছিলি ঐ অধিক তইতো মোক হাঁহিবলৈ শিকাইছিলি কান্দিবলৈও শিকাইছিলি ঐ অধিক তোৰ পাৰত আহি মই যেতিয়া কান্দো তেতিয়াতো তয়ে মোক নিচুকাইছিলি তেনেহলে এতিয়া কিয় যাবলৈ ওলাইছ
যেতিয়া যা কিন্তু এটা কথা মনত ৰাখিবি তহঁতি যিমান সুধি হলালেও এই হোৱাগত এৰি তই যোৱা ঠাইতে পাবি Nico!